आ सन्नीहित तो कौन सन्नीहित तो परिपूरक सन्नीहित तो अनुपूरक सब ये सब रिलेटेड थिला ठीक अच्छे मन पड़ू ओके ताको आज आउे आग को जिबा से रिलेटेड किछ क्वेश्चन सॉल्व करने देखा कौन हो हाँ ठीक अच्छे एक्सरसाइज क्वेश्चन को गुड़क सॉल्व सल्व कर एग्जांपल रे बहुत किछ क्वेश्चन नै नथिला बेसिक्स गुडा को जो हम जोमेट्रिक फिगर रे एटा बेसिक्स गुडा को तो फिर आम से देखने वाला ठीक अच्छे बले ओके ओके लेट्स स्टार्ट देखा

ঐ ৰশ্মি লেটৰ পাৰ্ট আমি ঐকু আমি লেটৰ লেট্ৰে আনিবা ঠিক আছে আচ্ছা এইটাই হ'ব মোৰ চিত্ৰ বৰ্তমান ঠিক আছে এইটাই হ'ব এবি এইটাই হ'ব মোৰ চি ডি সৰলৰেখা কোন বিন্দুৰে ছেদ কৰিবলৈ না অ বিন্দুৰে ছেদ কৰিব কুৱান প্ৰথম ক' কৈছে ন দুইজডা পৰস্পৰ প্ৰথ কণৰ নাম লেখ বৰ্তমান এই ফিগৰ কথা ভূলি যাও এই মোৰ আৱশ্যকতা নাই এবাৰ ঠিক অঁ ন এই বৰ্তমান আৱশ্যকতা নাই যেতিয়া আৱশ্যকতা আছে সেইবাবে তাৰ বিষয়ে আমি ডিছকচ কৰিব সেইটো মই এইটাক পিক কৰি নিজে দেখ মই কিঞ্জ কৰিন ডি যোন সাইড্ৰি কু সেই সাইডে ৰখিছুকু সেই সাইডে ৰখি এ কুবি ৰখিছোঁ বি কু বৰ্তমান ক'ব এটি যোন দুই যোৱা প্ৰতীপ কণ উৎপন্ন হ'ল দুইটে কণ কণ প্ৰতীপ কণ কণ আমি জানিছে ন শীৰ্ বিন্দুৰ উভয় পাৰ্শ্বৰ উৎপন্ন হ'ব কণ দুইটাক আমি ক' ক' প্ৰী কণ এই দুইটা কোনো দুইটা হ'ল প্ৰতীপ কণ আমাৰ ন প্ৰথমা হৈ যাব পিলে কণ হৈ যাব না হ'ব এ

এ অহিত পিলে ন হ'ব বি অ কি আচিব পিলে ন বি দেখি দিয়ক ভালছে হে ভালচে টিকে মাৰ্ক কৰিন যাৰ যদি লিটিল বাৰু কনফিউজ থাকিব সেই এই দূৰ হৈ যাব বুজিগা আৰু যদি এই ফিগৰ ডাইৰেক্ট সেই ফিগৰ কু আমি আচিবা না যদি ডাইৰেক্টলি এই ফিগৰ কু আমি আচিবা না তেৰ দেখি দিয়ক এই ট'টাল নেবি তাৰ সৈতে বি অবি প্ৰভ কণ ঠিক আছে ন বৰ্তমান ঐ ৰশ্মিৰ কিছু আৱশ্যকতা নাই সেই আও গোটেই কষ্ট ড্ৰই মানে ফিগৰ বনাই ঠিক আছে তাৰপৰা এতিয়া আচল হ'ল আও জানে কি হ'ব ন এবি সৈতে এ বি সৈতে পিলে ক' হৈ যাব তোমাৰ আছিল যাব আচ্ছা আচ্ছা হাঁ এ বি সৈতে আমাৰ হ'ব চি অ' ডি আচ্ছা আচ্ছা গোটেই টিকে চেঞ্জেছ আছে কোনো চেঞ্জেছ কৰি কিগৰ এ চি কু এ বি হিচাপে নি যাই ঠিক আছে তুমি সেই হিচাপে নিপাৰ মই এতিয়া এবি তুমি যদি চেঞ্জ কৰিব ফাইনা এতিয়া ক' হৈ যাব দেখি দিয় আমি যদি এই ফিগৰ হিচাপে যোৱা যোন থ্ৰী পইণ্ট ওৱান ছিক্স হিচাপে যোৱা মই এই ফিগৰ হিচাপে এনচাৰ লিখিছিলি যদি এই ফিগৰ হিচাপে যিবা ত'লে কণ হ'ব ন কণ হ'ব ন এবি এ কোন পিলে নি অ' ডি ৰট কণ চি অথ কণ

একচুয়ালি কোণ কাহু কুয়া যায় না সরল জড়ি কম হে না সরল রেখার কত ডিগ্রি অঙ্কন করিব ধর এটা কইলে এ এটা হচ্ছে ও বিন্দু এটা হচ্ছে সি বিন্দু এটা কে ডিগ্রি অঙ্কন করিব না 180 ডিগ্রি ঠিক আছে না পেয়ার বলি আমি তা এটা 180 ডিগ্রি सपोज এটি করবো দে আছে এম যে লাইন এটি খিচি খিচিদি ঠিক আছে এটা হচ্ছে ডি বিন্দু ধরি ধরি তাহলে দেখো

গোটিয়ে সরলরেখার অংশ কেউ সরলরেখার না এসি সরলরেখার গোটিয়ে অংশ একজাক্টলি এমিটি কোম আম সব খোঁজবার অখা চিত্রক চাল সেটি আমি চেক করবা কেউটা কাহ সহ হচ্ছে ঠিক আছে বুঝবা ওকে দেখ ভালসে চেক কল দেখো প্রথম কথা হচ্ছে যদি এসি সরলরেখা কমে কনসিডার করি বা ধরব তো এসি সরলরেখার

ଓ ଡି କ'ଣ ଓ ସି ଓ ଡି କ'ଣ ଗଲା ପ୍ରଥମ କେସେସ୍ ଗଲା ନେକ୍ସଟ୍ ଦେଖିବା ତା'ପରେ ଦେଖ ଏଇଟା ଗୋଟିଏ ଗଲା ସେକେଣ୍ଡରେ ଏଇଟା ହେଉଛି ସରଳ ଯୋଡ଼ି କାହିଁକି ଯାଇଥିଲା ଗୋଟିଏ ସରଳରେଖା ଉପରେ ଓ ଡି ରଶ୍ମି ଦଣ୍ଡାୟମାନ ଥିଲା ଯାହାଫଳରେ ସେହି ରଶ୍ମିର ଉଭୟ ପାର୍ଶ୍ୱରେ ଉତ୍ପନ୍ନ ହେଉଥିବା କ'ଣ ସମଷ୍ଟି କେତେ ହେବ ଶହେ ଶହେ ଅଶୀ ଡିଗ୍ରୀ ସରଳ ଯୋଡ଼ି କ'ଣ କହିଛି ବୋଇଲେ ଦୁଇଟା କ'ଣ ମିଶିଦେଲେ କେତେ ହେଉଥିବ ଶହେ ଅଶୀ ଡିଗ୍ରୀ କ'ଣ ହେଉଥିବ ଆଉ ତାଙ୍କର ଯେଉଁ ভট্টেস্টা বা শীর্ষবিদু তার উভয় পার্শ্বক দিটা যাক ভাবু থে এবং সে দুটো ভাব কন হয়ে গোটে উৎপন্ন করতে বা গোটে এক অংশ হয়ে বলে আমি ঠিক আছে গোটিয়ে পার্ট সরলা দোরি যা পচারিছে পূর্ণশ সে এসি কু কনসিডার এসি উপরে ওই রশ্মি আছে না ভুল ওই রশ্মি এই যে রশ্মি ওই রশ্মিটা রশ্মিটা এটা কথা ভুলে যাও এটা আমার এটা বৰ্তমান এইটা আমাৰ নাই অ কাম সৰি যায় অ ৰশ্মি কথা এব দেখ কওঁ দুই কোনো উৎপন্ন হ'লে বোলে নাৰ এ ও গোটেই হ'ল আছে ন ইচি বা চি অ ই যা কওঁ আপোনাৰ চলিব ঠিক অঁ তো অকল যদি লিখিদেৱা এ অ ই কণ তাৰ কে পিলে আচিব তাৰ কি আচিব এ ই কণ আচিব এ ও ইত কোন কোন আচিব ন হ'ব চি অ' ডি ক' ঠিক ন ইজ ইকুৱা টু

সে আমি চার যোড়ি পঞ্চায়েছে আমি পাঁচ জোড় পর্যন্ত লেখিপর যদি বিডি সরলরেখা নেবি তাপরে ও এ গোটে রশ্মি ধরে ধরি বিডি সরলরেখা উপরে ও এ এক রশ্মি যা ফল কো কেউ হব না এ বি বা বিও এ লেখা হচ্ছে ও ডি বা ডিও এ যেমি লেখুচ লেখ তো ফের এটি কলা মতো না এ ও বি ও এ ও ডি গোটে আহরে গোটে দুছি ঠিক আছে না আমি তাকে লিখিনি বর্তমান সুদা এমি লেখলে বি হব আছে গোটিয়ে যোড়া নয় আহ বহুগুড়া যোড়া অনেক হচ্ছে দেখিয়া আচ্ছা দেখ আোড়া এটি দেখ আস বি মু সরলরেখা উপরে আউ কাহ নে ও সি রশ্মি নি এবার ভালসে চেক কল বিডি সরলরেখা ও সি রশ্মি নেই তা মানে হয়ে কিছু মনে পড়ুচি

সেইটাই গোটেই সৰল যদি হ'ব ঠিক অঁ চল নেক্সট যা নেক্সট এই কোৱেশ নেক্সট পাৰ্টে ক' কৈছে আমাক তাকে দেখিদেৱা সেই কৈছে এ ও ই ৰ মূল্য বোলে এ ৱাই কোনোটাই চেক কল ন ঐ ইজ টু চেভেণ্টি ফাইভ ডিগ্ৰী ঠিক অঁ আচ্ছা আমাক জনা অঁ এ ৱ ইজ ইভেণ্টি ফাইভ ডিগ্ৰী দেন তাৰপৰা চে আমাক ক' কৈছে ন ই ড ইজ ই ফৰ্টি ডিগ্ৰী ইজ ইগ্ৰী ইঅ ডি এইটা আমাৰ ফৰ্টি ডিগ্ৰী সে তাপরে কেউ এ ও বি পিলে এ ও বি কোটা এটা ঠিক আছে বি ও সি বি ও সি কাই এটা হুম দেন কটা দেটা ছক দে হ্যাঁ ও সি সি ও ডি আচ্ছা এখন এর মূল্য নিরূপণ কর ঠিক আছে দেখবা দেখো এটি আমি প্রতীপকোণর সংজ্ঞা মানে কথা কনসেপ্ট ইউজ করা তাছাড়া সরলজড়ি কনসেপ্ট ইউজ করা দেখা কোণ হোচ্ছ আচ্ছা পিলা দেখো ভালসে আমি যেত প্রতীপকোণ লিখিলে সেটি দেখো গোটে লিখি এ ও ডি কোণ এ ও ডি এই যে বর্তমানে যে রেড কলর এইটা যে বুঝুছে হ্যাঁ হচ্ছে সি আমি নিশ্চিত ভাবে লিখি দেখি দিও এটি ডি কোণ ইজ টু बी और सी कण कहीं पिले हैं? ना सार प्रतिप कण कौ कण कौन ना प्रतीप कण ये ब्राकेट्रे लिखिदे ठीक अच्छे ओके देन जदि से प्रतिप कण है अच्छा एओडी जगह मुझे लेखिपरि सेवेन्टी फाइव डिग्री प्लस फोर्टी डिग्री लिखी हेब ना नहीं देख लओ मूल्य पचस्तरी डिग्री आलि डिग्री येटा को देखी हे ना ना नहीं सर लिखी हेबा के लिए

দেন বি এছৰ মূল্য কেতিয়া পিলে নহয় পদৰ ডিগ্ৰী ঠিক অঁ শহে পন্দৰ ডিগ্ৰী প্লছ চি অ'ড ডি মূল্যটো মতে জনা নাই আমাক জনা অঁ কি আমি তাৰ চিও ডি বৰ্তমান বাহিৰ কৰিব ইজ ইকুৱা টু শে অশী ডিগ্ৰী ত' চি অ' ডি কে পিলে চি অ' ডি ইজ টু শে অশী ডিগ্ৰী মাইনাছ শে পন্দৰ ডিগ্ৰী কেতি হ'ল টিকে দেখি দিয়ে ছিক্সটি ফাইভ হ'ব বধহুৱে ঠিক অঁ মিলা এইটাই হ'ব মোৰ চি অলা হ'ল কেতিয়া পিলে নিক্সটি ফাইভ ডিগ্ৰী আচ্ছা চি অৰ বিপৰীত কণ কি ছাৰ এ অ বি ৰ মূল্য কেতিয়া হ'বটি ফাইভ ডিগ্ৰী হ'ব ঠিক অঁ ন কেতিয়াগ্ৰী হ'ব ছিক্সটি ফাইভ ডিগ্ৰী হ'ব চিম্পল ভেৰি চিম্পল অ'কে নেক্সট নেক্সট কুৱেশ্যন যা এই কুৱেশন চলা দুই নম্বৰ কোৱশ্চন চৰিলা তিনি নম্বৰ কোৱশ্চন কু আছ পাৰ্শ্বৰ চিত্ৰ থ্ৰী পইণ্ট ওৱান চেভেন ৰে কণ এ বি চি অ বি চি ডি পৰস্পৰ সন্নিহিত কণ অটি কি সি সন্নিহিত কি নু আমি সেইটা ডিচাইড কৰিব আগে আমি দেখিবা সন্নিহিত কণ কাহ যায় প্ৰথমে আমি সেই জিনিছাক ফাইণ্ডআউট কৰিব কোৱশ্চনৰে সেই হ'ল কি নাই তাৰপৰা আমি চিন্তা কৰিব পাৰি সন্নিহিত ক'লে দুইটা কণ পাখা পাখি থাকে গোটেই সাধাৰণ শীৰ্ষবিন্দু থধাৰণ শীৰ্ষবিন্দু ত গোটেই ৰহিব তাৰ গোটেই সাধাৰণ বাহু থইটা কণৰ কনষ্ট্ৰকশন বনাইছোঁ সেইটো যেতিয়া দেখিবা সন্নি কণ কেতিয়া কয় না ধৰক মই এই গোটেই আগে কণ বনাইদে গোটেই কণ গোটেই ক' বনাইছোঁ ঠিক আছে তাৰ ভিতৰত আইটি গোটেই ৰশ্মি দেইদিল যে কোনো গোটেই ফিগৰ বনাইছোঁ তুমি কেতিয়া প্ৰকাৰ ফিগৰ বনাই পাৰিব যেতিয়া আমি সন্নি তক বিষয়ে মনত পঢ়োঁ সেইবাবে বহুত প্ৰকাৰ কানে ফিগৰ বনাই অংকন কৰোঁতে দেখ মই ক'বা কথা হ'ল ধৰক মই লেখিলি এইটা হ'ব অ' এইটাই হ'ল মোৰ এ ইয়ে হ'ব বি ঠিক অঁ আৰু এইটো হ'ব চি বিন্দু ঠিক আছে ন দেখ অ এ গোটেই ৰশ্মি

ঠিক আছে না সাধারণ বাহু ওকে তাপরে আগে আছে কথা কে সে না হচ্ছে সাধারণ বাহুর সাধারণ বাহুর বিপরীত না উভয় পার্শ্বরে আউ দুইটা বাহু দুই যে দুইটা কোণ উৎপন্ন হব সেই দুইটা কোণু আমি সন্নিহিত কোণ বলে কুচে এটি দেখ কেউ দৃষ্টি রবি আচ্ছা এটি এ ও সি গোটে কিনা এ ও সি গোটে কেউ গোটে কিন্তু বি সি ডি এটা গোটে ক

সে কেছে দেখো প্রতীপ কোণ আমি এক সলভ করা আঠি যা যা এক্স ওয়াই জেড যা পিলা বাহার মারিচি তা আমি প্রুভ করে দেওয়া ঠিক সে কে উপস্থিত চিত্র কো এবং খোরে এ বি ও সরলরেখা সে কৌ বিন্দুর গোটে ছেদ করছেন চিত্র কোরে গোটিয়ে কোণর পরিমাণ ও চিত্র খোরে দুইটি কোণর পরিমাণ লেখা যাই প্রত্যেক চিত্রের কোণর পরিমাণ পরিমাণ এক ওয়াই জেড র মূল্য কর নির্ণয় কর আচ্ছা করিয়া নির্ণয় করিয়া দেখা ମୁଁ ତୁମକୁ ଆଗେ କଥା ପ୍ରଥମ କଥା କହୁଛି ଶୁଣ ଭଲସେ ଦେଖ ପ୍ରଥମ ଚିତ୍ର କହକୁ ପଳେଇ ଆସ ଏକ୍ସ ୱାଇ ଯେଉଁଟା ଆମକୁ କାଲକୁଲେଟ୍ କରିବାର ଅଛି ଆଚ୍ଛା ପିଲା ଦେଖ ଏ ଧରି ଏଇଟା ହେଉଛି ମୋର ଅବିନ୍ଦୁ ରାଇଟ୍ ଏଇଟା ହେଉଛି ମୋର ଅବିନ୍ଦୁ ଏଇ ଯେଉଁ ବିନ୍ଦୁଟା ହେଉଛି ଅବିନ୍ଦୁ ମାନେ ହେଉଛି ତାଙ୍କର ଯେଉଁଟା ହେଉଛି ଛାଦ ବିନ୍ଦୁ ସେଇଟାକୁ ଅବିନ୍ଦୁ ବୋଲି ଆଣିଲେ ବର୍ତ୍ତମାନ ଦେଖ ଏଓ ସିର ପ୍ରତିଭ କ'ଣ କେଉଁଟା ନା ସାର୍ ହେଉଛି ବି ଓ ଡି ଦାଟ ମିନ୍ସ ୱାଇ ତେଣୁ ଏ ଓ ସି ଯାହାର ମୂଲ୍ୟ ଯାହା বি অ মূল্যেম হ'ব কাষকি হ'ব নাৰ প্ৰতীভ কণ তুমি এইটাই ৱাই ইজ ই ফিফ্টি ফাইভ ডিগ্ৰী পঞ্চাৱন ডিগ্ৰী কোন চিত্ৰপাই ক নম্বৰ চিত্ৰপাই খ কথা চিন্তা কৰিবা ঠিক অঁ না অ'কে দেন আচ্ছা পিলে চৰ যোড়ি কথা মানে পকা বৰ্তমান যদি মই চি ডি তুমি যা যোনপটে নে হ'ব পাই মু যোনপটে ক'ত সেইটাই হ'লে ফাইনা তা নু তুমি চাহলে এ অ' বি হিচাপে নিপাৰিব ক' ক'লে দেখি দিয় মই কথা শুনো দিয় পিলে

তক্স ইজ ইকুৱা টু কেতেগ্ৰী হৈ থাকিব ন শে অশী ডিগ্ৰী মাইনাছ ফিফ্ট ফাইভ ডিগ্ৰী পঞ্চাৱন ডিগ্ৰী এপটে ইয়ে যোগ হৈছি আৰ আছিলে ক' হ'ব ৰাইট হেণ্ড সাইড কৰোঁ দক্ষিণ পাৰ্শ্বক আচিলে বিয়োগ হৈ যাব তুমি এইটো জনা অঁ ঠিক অঁ ন তো ইয়াক যদি তুমি বিয়োগ কৰি দিব ৱান টুৱেণ্টি ফাইভ ৰাইট শহে পঁচিছ ডিগ্ৰী যদি ভুল কওঁ নালকুলেচন ভুল নাই তাৰপৰা দেখি যা হ'ব শেহে পঁচিছ ডিগ্ৰী ঠিক অঁ এইটাই কেতিয়া ডিগ্ৰী হৈ গ'ল পি ন হ'ব শে পঁচিছ ডিগ্ৰী কেতি হ'ব অ'কে নেক্সট দেখ ই যদি শহে পঁচিছ ডিগ্ৰী তাৰ বিপৰীত ক' এ বিপৰীত ক' কোনা না ছাৰ জেড জেড কেতে পিলে ন শে পঁচিছ ডিগ্ৰী ত' ফেৰ ফাইনা মোক কৈপাৰিবি এছ ডিগ্ৰী ইজ ইেডি হৈ ইজ ইকুৱা টু শে পঁচিছ ডিগ্ৰী ঠিক অঁ না আচ্ছা ৱাই ইজু ফিফ্টি ফাইভ ডিগ্ৰী ফাইনা কথা মই এতিয়া কৈ পাৰিবি খাল খ প্ৰশক যা চল কোটি কি যা পিলে ন খুব যোৱা আচ্ছা দেখ চিম্পলপল কনচেপ্ট পিলে দেখ এই মই এইদবিন্দুটাক অ' কৈদে ঠিক আছে অ' নকলে চলিব দেখ মতে ক'মে পঁচাছ ডিগ্ৰী যোন তাৰ বিপৰীত কণ ক'ৰ জেডা চিধা দেখা যাব কাই এবিলৰেখা চি ডি সৰলৰেখা কোনো কৰিছে ছেদ কৰিব ফুলৰ ফলৰে যদি এই ফৰ্টি ফাইভ ডিগ্ৰী আৰু জেড ডিগ্ৰী মানে প্ৰতীপ কণ কনচেপ্ট को फलो कर तेणु ये कहला पे जेड जेड रूल्य फोर्टाव डिग्री ठीक अच्छे चलो देख दे तुम सल्व कर पार पे कौप भी तुम सल्व सल्व कर पार ठीक अच्छे ना ओके देखो सपोज एपटे कनफ्यूजन न करेंट सल्व नक मुझे ये कहे मत पिला कहल ना फर्टी फाइव डिग्री प्लस वाई डिग्री इज इक्वाल टू ৱান হণ্ড্ৰেড এণ্ড এইটি কাংকি মতে মোৰ কোচ্চন হ'ল সেইটা কাইজ কি কণ সৰল যদি ক' এবিলৰেখা উপ যদি অবিন্দম মানে তেল অশ্মি দণ্ডায়মান যাফল আৰু এবি হ'লৰেখা যাফল উৎপন্ন হ'ব কণ দুইটি কণ হ'ব নৰল যদি কণ ক্লিয়ৰ দেউ কণ হ'ব নাই ডিগ্ৰী এইটো ৱাই লেখিছে অকে ৱাই ডিগ্ৰী ইজ ইয়ে অশী ডিগ্ৰী মাইনাছ পঁচাছ ডিগ্ৰী বা বিয়োগ পঁয়লিছ ডিগ্ৰী কেতিয়া পিলে ন শে পঁতি ডিগ্ৰী এই লেখি দিয় শে পঁতি ডিগ্ৰী আচ্ছা এই যোন কোণটি ইয়াৰ ৱাইৰ বিপৰীত কি নাই এই ট'টাল তাৰমানে মই লেখিবি পিলে ফাইনা পাৰিবি শহে পঁইত্ৰিশ ডিগ্ৰী ইজ ই টু এক্স ডিগ্ৰী প্লছ ডিগ্ৰী লেখি পাৰিবি না নাই নেখিহে তুণু এইটো মতে বুজা পাৰিলা ক' না শে পঁতি ডিগ্ৰী মাইনাশ ডিগ্ৰী ইজ ইকুৱা টু এছ ডিগ্ৰী ঠিক অঁ শে পঁতিশ ৰু চিছ কু যদি বিয়োগ কৰি মোৰ হিচাপে ত নাইটি ফাইভ হ'ব বাকী তুমি দেখি দিয় কেতেল ন এছ ইজু কেতে হ'ব এছ ডিগ্ৰী এছ ইল টু নাইণ্টি ফাইভ ডিগ্ৰী ঠিক অঁ ইয়াৰ জাগ লিখিবি কেতোই ফাইভ ডিগ্ৰী ক্লিয়াৰ ঠিক অঁ চল ନେକ୍ସଟ ଯିବା କ'ଣ ଅଛି ସେ କହୁଛି ଦୁଇଟି କୋଣର ପରିମାଣର ସମଷ୍ଟି ଡେସ୍ ହେଲେ କ'ଣ ଦୁଇଟି ପରସ୍ପର ଅନୁପୂରକ ଏହା ଉପରେ ମୋର କିଛି କହିବାର ନାହିଁ ମୁଁ ଡାଇରେକ୍ଟଲି ଲେଖୁଛି କାହିଁକିନା ଏ କୋଶ୍ଚନ ଆମେ ବହୁତ ଥର ସଲଭ କରିସାରିଲୁଣି ଏ ରିଲେଟେଡ଼୍ କୋଶ୍ଚନ ଆହୁରି ମଧ୍ୟ ଅଛି ଠିକ୍ ଅଛି ନା ଦୁଇଟି କୋଣର ପରିମାଣର ସମଷ୍ଟି ଯଦି ନାଇଣ୍ଟି ଡିଗ୍ରୀ ହୁଏ ତାଙ୍କୁ ଆମେ ପରସ୍ପର ଅନୁପୂରକ ବୋଲି କହୁଛୁ ସେମିତି ଦୁଇଟି କୋଣର ଦୁଇଟି ପରସ୍ପର ପରିପୂରକ କ'ଣ ପରିମାଣର ସମଷ୍ଟି କେତେ ହେବ জনা অঁ কেতিয়া পিলে পৰিপূৰক আছিল মানে কেতিয়া ডিগ্ৰী হৈ যাব শহে অশী ডিগ্ৰী অনুপূৰক হ'লে নবে ডিগ্ৰীপূৰক হ'লে ক' আচ কনচেপ্ট শহে অশী ডিগ্ৰী কনচেপ্ট আচিব গোটেই সৰল যোঁ গঠন কৰাৰ কণ দুইটিস্পৰ কণ হ'বৰ পৰস্পৰ পচাৰ যাওঁ শয়ে অশী লেখিদ ভুল বছত হা লিখিব পৰস্পৰ পৰিপূৰক কণ লিখিব পৰস্পৰ পরিপূরক হ্যাঁ দুইটা মিশিলে সরল জড়ি বইলে হচ্ছে কোণ হোক না শহে অশি ডিগ্রি আঠি সে পরস্পর পচারিছি না আর পরস্পর শহে অশি লেখব কি লেখ পরসর পরিপূরক পরিপূরক অর্থ হচ্ছে দুইটা কলর সমষ্টি কত ডিগ্রি শহে অশি ডিগ্রি আচ্ছা দুইটি রেখা পরস্পর পরস্পরুক ছেদ কলে প্রতীপণ দয়ের পরিমাণ দুইটা রেখা গোটে এটা রেখা আপনি এইটা রেখা প্রতীপকণ এ সহ এর সম্পর্ক কোণ না সমান লেখ সান কেখে পেয়ে না হোজি সমান ঠিক আছে না ওকে দুইটি পরস্পর ছেদি রেখা দ্বারা গঠিত গোটিয়ে যোটা প্রতীপ কোণ প্রত্যেক সূক্ষ্মকোণ হলে অন্য যোডা প্রতীপকোণ মধ্যে প্রত্যেক কে আচ্ছা কো কোচি একচুয়ালি দেখিদিও পরস্পর ছেদি দুইটা রেখা নিয়ে যাই ঠিক আছে ধর যা সরলরেখা দুইটা নিয়ে যাই ওকে হল না এটি প্রতীপকোণ কে দেখ এটা ধর এক্স এটা হচ্ছে ওয়াই एटा हूँ मोर जेड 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 लिखा जागे एक्सो ये एक्स डिग्री यहाँ भी वाई डिग्री होता है यहाँ मोर एक्स डिग्री और आईटा भी मोर हो वाई डिग्री राइट ठीक अच्छी ना ना पे ना सर ठीक अच्छे देन ता पर कथ देख सी एक्स हूँ सूक्ष्म कोण बोल के डिग्री ना लेस देन, लेस देन देन लेन डिग्री रू कम ना नबे डिग्री रू कम शून्य डिग्री रूप हो ठीक अच्छे अतिक कथा अच्छा पे देख युमको यहाँ हूँ कोण কি কণ সূক্ষ্ম কণ ঠিক ন এইটাৰ দিছে সূক্ষ্মকোণ তেফিনাইটলি ইয়েবি সূক্ষ্মকোণ নে পিলে আৰু সূক্ষ্মকোণৰ বিপৰীত মানে প্ৰতীপ কণ আৰু সেই সূক্ষ্ম কোণ হৈ থাকিব নলগা কণ হৈ যাব সূক্ষ্ম যা লিখি দিব এই সূক্ষ্মকোণ লেখিদে ঠিক আছে চল মতে ক' এক্স আউ ৱাই দেইটাৰ সম্পৰ্ক কণ নহয় পৰস্পৰ পৰিপূৰক কণ আও এনে হ'ব কণ ঠিক অঁ এক্স কাই গোটেই সৰল ভাৱে অঁ তুমি আমাক জনা এক্স প্লছ ৱাই ইজ ইয়ে অশী ডিগ্ৰী তাৰনে ৱাই ইজ ইকুৱা টু শে অশী ডিগ্ৰী মাইনাছ এছ যদি কণ হু মানে নবে ডিগ্ৰী কম হুই তাৰপিছত ৱাইৰ মূল্য নিশ্চিতভাৱে নবে ডিগ্ৰী অধিকা হ'ব না নাই ভালে এথে ভাবি ৰাখক এক্স জাগে তুমি কিছু গোটেই ভাল্যু যাওঁ ধৰি যাওক এক জাগে মই ষাঠি ডিগ্ৰীগি গোটেই একজাম্পল খালি ক'ত ধৰি যাব ষাঠি ডিগ্ৰীগলি তাহলে হচ্ছে শহে অশী ডিগ্রি ষাটে ডিগ্রি গেলে কত হলো শহে কোটিয়ে ড্রি তাহলে ওয়াই গোটে স্থূল কোণ হাঁ মো মোটর তথম কন্ডন মতো মিলা এটা হচ্ছে স্থূল কোণ বলে ঠিক আছে না স্থূল কোণ বল মতো স্যার মুইয কোটি এক্জাম্পল নেই আমি ফাইনাল কনক্লুজন পঁচি যা না আউ দি চারটা পাঁচটা নেওয়া সপোজ এক জায়গায় মুখিদে পিলে পঁচস্তর ডিগ্রি তোমার কিছু বিহ গোটে কিন্তু গোটে সূক্ষ্মকোণ নিহ ঠিক অ্যাঁ তো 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 যদি পঁচত্তর ডিগ্রি এটি মুখিদে তো ওয়াইর মূল্য কত হয়ে যাবে মতো না শহে পাঁচ ডিগ্রি ঠিক আছে তো ইয়েটা কি প্রকার কোণ নব ডিগ্রি অধিকা আছে তো ফের এর অর্থ হচ্ছে এটা হচ্ছে কেউ কোণ না এটা হচ্ছে স্যার স্থূল কণ তো ফাইনালি আমি গোট কথা এমনি জেনে কু শহে ডিগ্রি যদি গোটে সূক্ষ্ম কোণক বিয়োগ করুছো তাহলে বিয়োগ করাটা প্রকার কোণ হব না স্থূল কোণ হব তে এঠিকার এনসার কম হল না স্থূল কো ঠিক আছে না স্থূল কণ সর পেয়ে কিছু ডাউট অ্যাঁ নেক্সট যা নেক্সট কোণ অচ্ছা পেয়ে ওকে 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 হেলে আজিপাই টাইম হৈ গলানি নেক্সট ক্লাছ ইয়াৰ পৱৰ্তী পৰ্যায় যিবা এই এচৰচাইজ আমি কিছু কেশচ্চন অঁ তাক আমি চল্ভ কৰিবা আৰু দেখিবা ভিতৰত কেমি ক' কোন কোৱশ্চনৰ কোন ডিফিকল্টি আহি বা কোনো লেবুলে ক'ৰ ৰচিছে ঠিক অঁ অকে তাকে ডিছকচ কৰিবা তাৰপিছত তুমি খালি গোটেই কথা কৈ ৰখে ই টিউচন এবাৰ আপ্লিকেশ্যন হিচাপে গুগল প্লে ষ্ট'ৰ উপলব্ধ ঠিক অঁ ন তুমি তাক সেইটো ডাউনলোড কৰি নেপাৰ আ ডাউনলোড কৰি তুমি ইনষ্টল কৰিব তোমাৰ যি মোবাইল নম্বৰ না কোন ক্লাছ পঢ়োঁ তাক দেদ যাফ তুমি গোটেই জাগুৰু তোমাৰ সমস্ত সবজেক্টৰ ভিডিঅ' লেকচাৰ পাই যদি তোমালোক ভিডিঅ' গুড়িক ভাল লাগু প্লিজ লাইক চেয়াৰ আণ্ড ছবসক্ৰাইব দানেল অ'কে থেংক ইউ থেংক ইউ ফৰ দি ডে' হেভ এ গুড ডে